যদি কেবল আজি তোমাৰ এই দিনটোত তুমি শান্তিৰ পথ জনা হলেও তুমি তাক দেখিবলৈ নাপালাহেঁতেন। এদিন যেতিয়া তোমাৰ শত্ৰুবিলাকে তোমাক আগুৰি মথাউৰি বান্ধিব আৰু তাত তোমাক বান্ধি চাৰিওফালৰ পৰা হেঁচি ধৰিব আৰু এই দেৱালৰ ভিতৰতে সিহঁতে তোমাক ধ্বংস কৰিব, তুমি আৰু তোমাৰ সন্তানসকল। তেওঁলোকে তোমাৰ এটা শিলৰ ওপৰত আন এটা শিল থাকিবলৈ নিদিব, কাৰণ তুমি আল্লাহৰ আগমনৰ সময় বুজি নাপালা।